Pridest Entertainment's presence. আও এই ৰাতি পৰা পা আবেলি হল হে দিনৰ দিনটো আঠাতৰি হুমাই আছে কিয়? ইনে ঠকা নাই নহয় কাৰণ আছে। গা বেয়া নেকি? নহয় গা বেয়া। আজি মোৰ দিনটো বেয়া। হে বুলি আপুনি আঠাতৰতে হুমাই থাকিবনে? বৰ লাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।